आप दीजिए हमको हैंडकप लगा के ले जाइए हम जाएंगे ये हीरो बन नहीं हीरो बन नहीं है हिंदू युव छात्र परिषद और बौद्धिक प्रशिक्षण उत्तप्त परिस्थिति लखीमपुर सभा थल आरक्षी प्रवेश हिंदू युव छात्र परिषद केन्द्र सभापति बलेन বৈশ্যক थाना निबले सभा थल एस पी आनंद मिश्र बलेन বৈশ্যক केम्प एरी जाबले अस्वीकार कर पिछते सृष्टि हल उत्तप्त परिस्थिति कैंप छोड़ के जाना पड़ेगा बिल्कुल नहीं जाएंगे आप हमके आप हमको मार दीजिए भाई साहब नहीं जाएंगे हम नहीं जाएंगे कानून व्यवस्था में बाधा मत डालिए आप दीजिए हमको हैंडकप लगा के ले जाइए हम जाएंगे ये हीरो नहीं हीरो बन नहीं है पथार कटाकटिर पिछत एस पी आनंद মিশ্র गतियाई दिले বলেন বৈশ্যক বলেন বৈশ্যয়ও ফেপেরি পাতি ধরেছে এস পি আনন্দ মিশ্র তেতিয়াই এস পি আনন্দ মিশ্রই সুসরাই থানালৈ লৈ গল হিন্দু যুব ছাত্র পরিষদৰ কেন্দ্রীয় সভাপতি বলেন বৈশ্যক এই ঘটনাক বাধা দিয়াৰ বাবে যুগ্মজ্যোতি দত্তকো লক্ষীমপুর সদর থানা পোৱালেহি আৰক্ষীয়ে 17 জুলাইৰ পৰা আৰম্ভ হোৱা বৌদ্ধিক প্ৰশিক্ষণৰ তৃতীয় দিনা উত্তপ্ত হৈ পৰিল লক্ষীমপুৰৰ গোপীনগৰ কলনীৰ পৰিস্থিতি হিন্দু যুব ছাত্র পরিষদর কর্মীর সৈতে সংঘাত লাগিল স্থানীয় জাকির হুসেইনের পরিয়ালর ঘটনাক হস্তক্ষেপ করে প্রথমে আরক্ষী আটক করিলে জাকির হুসেইনক পিছে জাকির হুসেইনক সোধা পোছা করার পিছতে সভাগৃহ সৃষ্টি হল এই পরিস্থিতির বলেন বৈশ্য আর যুগ্মজ্যোতি দত্তক আটক করার পিছত ঘরের পদূলিত জাকির হুসেইনের পরিয়ালে পাকিস্তানি ফ্ল্যাগ ওলোমার অভিযোগ হিন্দু যুব ছাত্র পরিষদর কর্মীর আমার আজি 10 বজাৰ বৌদ্ধিক চলি আছিলে বৌদ্ধিক চলি থকা সময়ত তেওঁ বাপেকে আহি পিনি আমাক কেম্প বন্ধ কৰিছে ল'ৰাটোৱে দা লৈ আহিছে আমাৰ পৰীক্ষাৰ্থীৰ ভয়ভাবুকি দিছে কেম্প বন্ধ কৰক বুলি এই ওপৰত বৌদ্ধিক চলি আছিলে আমাৰ সেই সময়তে গোটেই বাপেক আহিছে বাপেক আমাৰ বাপেক ভিতৰতে আছে এতিয়া মাক আছে বিবেকক দা লৈ আহিবলৈ আহ্বানজন আছে বৌদ্ধিক কিবি বন্ধ কৰিছে পাকিস্তানী পতাকা তেওঁলোকে নিজৰ পদূলি লগাই ৰাখিছে ইয়াত আহি কেম্প বন্ধ কৰিছে সেইকাৰণে আমি ধিক্কা জনাইছোঁ এইখন চকা দিনত থাকি আমি লখিমপুৰ সুৰক্ষিত নহয় ইয়াত কেম্প পাতি আমি সুৰক্ষিত নহয় ডালো আহি কাটিবলৈ আহিছে বাপেকে আহি ইয়াত আমাৰ কেম্প বন্ধ কৰাইছে ক'ত ইমান সাহস পালে গতিকে আমি ধিক্কা জনাইছোঁ হিন্দু যুব ছাত্র পরিষদর এই অভিযোগৰ তদন্ত কৰিবনে লখিমপুৰ আৰক্ষীয়ে যদি এই অভিযোগ মিছা হয় তেন্তে সাম্প্ৰদায়িক বিষবাস্প বিয়পোৱাৰ অভিযোগত পাকিস্তানী মুৰ্দাবাদ ধ্বনি দিয়াসকলৰ বিৰুদ্ধে ৰুজু হ'বনে গোচৰ পাকিস্তানী সমৰ্থক গক পেক পাকিস্তানী সমৰ্থক গক পেক লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।